অসমত মুঠ ৰাজ্যসভাৰ আসন হল সাতখন। সাতখন আসনৰ দুখন আসন খালী হৈ আছে। সর্বানন্দ সোণোৱাল আৰু কামাখ্যা প্ৰসাদ তাসাই দেশৰ নিম্ন সদনলৈ নিৰ্বাচিত হৈ যোৱাৰ বাবে অসমত খালী হৈছে দুখন আসন। অসমৰ দুখন ৰাজ্যসভা আসনত কেৱল বিজেপিয়ে দিব প্ৰাৰ্থিত্ব, কাৰণ বহুধা বিভক্ত বিৰোধী হাতত নাই জয়ৰ। দুইখন আসনৰ বাবে এই পৰ্যন্ত বিজেপিত চলিছে বহু গুণা কথা। নাম ওলাইছে ৰামেশ্বৰ তেলী, মিছন ৰঞ্জন দাস, হৰেণ সিংবে, ৰাজদীপ ৰয়। উল্লেখযোগ্য যে ৰামেশ্বৰ তেলী, হৰেণ সিংবে আৰু ৰাজদীপ ৰয়ে এইবাৰৰ লোকসভা নিৰ্বাচনত সাংসদ হৈ থাকিও দলীয় টিকটৰ পৰা বঞ্চিত হৈছে। যিকোনো মুহূৰ্ততে নিৰ্বাচন আয়োগে অসমৰ দুখন ৰাজ্যসভা আসনৰ নিৰ্বাচনৰ বাবে জাৰি কৰিব অধিসূচনা। দলে নতুন প্ৰতিনিধি আনিব আৰু গতিকে হয়তো এতিয়াও তাৰ নটিফিকেশ্যন হোৱা নাই, ৰাজ্যসভাৰ ফালৰ পৰা নটিফিকেশ্যন হ'ব, তাৰপিছতেই প্ৰাৰ্থিত্ব নিৰ্ধাৰণ কৰিব আমাৰ দূৰৰ দলৰ ৰাজ্য আৰু কেন্দ্ৰৰ শীৰ্ষ নেতৃত্বই। বিজেপিৰ কেন্দ্ৰীয় আৰু ৰাজ্যিক নেতৃত্বই যোগ্য ব্যক্তিকে ৰাজ্যসভাৰ প্ৰাৰ্থী দিব বুলি কয় পলাশবাৰী সমষ্টিৰ বিজেপি বিধায়ক হেমাংগ ঠাকুৰীয়াই। আমাৰ নেতৃত্ব, কেন্দ্ৰীয় নেতৃত্ব আৰু ৰাজ্যিক নেতৃত্ব এইখিনি চিন্তা চৰ্চা কৰিব আৰু উপযুক্ত প্ৰাৰ্থীকে আৰু ৰাজ্যসভালৈ নিশ্চয়কৈ পঠোৱাৰ ব্যৱস্থা কৰা হ'ব। নাম উচ্চাৰিত নহ'লেও ৰাজ্যসভাৰ জৰিয়তে দিল্লীলৈ যাব বিচাৰে প্ৰাক্তন সাংসদ ৰিনুজা, ৰমেন ডেকা আৰু ৰাজেন। বিপুল বৰ্মনৰ ৰিপৰ্ট, News18 অসম। অসমত মুঠ ৰাজ্যসভাৰ আসন হল সাতখন। সাতখন আসনৰ দুখন আসন খালী হৈ আছে। সর্বানন্দ সোণোৱাল আৰু কামাখ্যা প্ৰসাদ তাসাই দেশৰ নিম্ন সদনলৈ নিৰ্বাচিত হৈ যোৱাৰ বাবে অসমত খালী হৈছে দুখন আসন। অসমৰ দুখন ৰাজ্যসভা আসনত কেৱল বিজেপিয়ে দিব প্ৰাৰ্থিত্ব, কাৰণ বহুধা বিভক্ত বিৰোধী হাতত নাই জয়ৰ। দুইখন আসনৰ বাবে এই পৰ্যন্ত বিজেপিত চলিছে বহু গুণা কথা। নাম ওলাইছে ৰামেশ্বৰ তেলী, মিছন ৰঞ্জন দাস, হৰেণ সিংবে, ৰাজদীপ ৰয়। উল্লেখযোগ্য যে ৰামেশ্বৰ তেলী, হৰেণ সিংবে আৰু ৰাজদীপ ৰয়ে এইবাৰৰ লোকসভা নিৰ্বাচনত সাংসদ হৈ থাকিও দলীয় টিকটৰ পৰা বঞ্চিত হৈছে। যিকোনো মুহূৰ্ততে নিৰ্বাচন আয়োগে অসমৰ দুখন ৰাজ্যসভা আসনৰ নিৰ্বাচনৰ বাবে জাৰি কৰিব অধিসূচনা। দলে নতুন প্ৰতিনিধি আনিব আৰু গতিকে হয়তো এতিয়াও তাৰ নটিফিকেশ্যন হোৱা নাই, ৰাজ্যসভাৰ ফালৰ পৰা নটিফিকেশ্যন হ'ব, তাৰপিছতেই প্ৰাৰ্থিত্ব নিৰ্ধাৰণ কৰিব আমাৰ দূৰৰ দলৰ ৰাজ্য আৰু কেন্দ্ৰৰ শীৰ্ষ নেতৃত্বই। বিজেপিৰ কেন্দ্ৰীয় আৰু ৰাজ্যিক নেতৃত্বই যোগ্য ব্যক্তিকে ৰাজ্যসভাৰ প্ৰাৰ্থী দিব বুলি কয় পলাশবাৰী সমষ্টিৰ বিজেপি বিধায়ক হেমাংগ ঠাকুৰীয়াই। আমাৰ নেতৃত্ব, কেন্দ্ৰীয় নেতৃত্ব আৰু ৰাজ্যিক নেতৃত্ব এইখিনি চিন্তা চৰ্চা কৰিব আৰু উপযুক্ত প্ৰাৰ্থীকে আৰু ৰাজ্যসভালৈ নিশ্চয়কৈ পঠোৱাৰ ব্যৱস্থা কৰা হ'ব। নাম উচ্চাৰিত নহ'লেও ৰাজ্যসভাৰ জৰিয়তে দিল্লীলৈ যাব বিচাৰে প্ৰাক্তন সাংসদ ৰিনুজা, ৰমেন ডেকা আৰু ৰাজেন। বিপুল বৰ্মনৰ ৰিপৰ্ট, News18 অসম।